কাটি মাহতেই কৰিব লাগিব এই উপায়, যিকোনোটা দিনত আপোনাৰ ধনে ধনে ভৰি পৰিব ভঁৰাল। নমস্কাৰ, জীৱনৰেখা চেনেললৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল। এটা চমৎকাৰী উপায় জীৱনত আপোনাৰ কোনো দিনে অভাৱত নপৰে এই উপায়টো কৰিলে। তুলসীৰ এটা চমৎকাৰী উপায়, লক্ষী দেৱীৰ কৃপা প্ৰাপ্তি অৱশ্যেই হ'ব, জীৱনত কেতিয়াও নিৰাশ নহয়। আজি মই এগছি বিশেষ চাকিৰ বিষয়ে ক'ম। ভিডিঅ'টো শেষলৈকে চাব, ভাল পালে লাইক শ্বেয়াৰ কমেণ্টো কৰিব। যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি থ'ব। বন্ধু বান্ধৱীসকল, ঘৰখনৰ সদায় মা লক্ষীৰ কৃপা ব্ৰতী থাকিবলৈ হ'লে ঘৰখনত থকা অশুভ শক্তি আঁতৰ কৰিব লাগিব। এই অশুভ শক্তি আঁতৰ কৰিবলৈ হ'লে আমি কি কৰিব লাগিব, আপোনালোকে কি কৰিব? তুলসী গছৰ পৰা এটা সৰু ঠাৰি আনি ঘি খানিব লাগিব আৰু এটা চাকিত দি দিব। চাকিটো যদি ঘি দিয়ে তেতিয়া ঘি নাসানিলেও হয়, যদি তেল দিয়ে তেতিয়াহ'লে ঘি অকণমান সেই ঠাৰিডালত সানি পেলাই সেই চাকিটোত দি পেলাই চাকিটো জ্বলাই দিব। তাৰপাছত সেই চাকিটো ঘৰৰ চাৰিওফালে ঘূৰাব আৰু এটা জেগাত ৰাখি দিব। চাকিটো তেনে কৰিলে ব্যক্তি মানে ঘৰৰ ব্যক্তিসকল কেতিয়াও বিপদত নপৰে। শাস্ত্ৰত কোৱা হৈছে চাকি বহুত ধৰণৰ আছে, 24 ধৰণৰ বন্তি আছে, তাৰে ভিতৰত আটাইতকৈ শ্ৰেষ্ঠ হৈছে এই কাতি মাহত দিয়া তুলসী তলত দিয়া চাকি গছে। তুলসী মাক দিয়া সেই চাকি গছত, উক্ত চাকি গছত যেতিয়া আমি সন্ধিয়া চাকি জ্বলাই নহয়, সেই চাকিটোতে এটা লং দি দিব। লং দিলে ঘৰৰ সকলো নকাৰাত্মক শক্তি আঁতৰ হৈ যাব। বন্তি গছিত দিয়া হলিতাডালৰ ওপৰতো বহুত মান্যতা আছে। হলিতাডাল গোল আছে, দীঘল আছে, চুটিও আছে, মান্যতা আছে। হলিতাডাল যদি গোল হয়, গোল হলিতা সদায় দেৱতাসকলৰ কাৰণে লগোৱা হয় আৰু দীঘল হলিতা দেৱীক পূজা কৰোঁতে চাকি দিয়ে। পূৰ্বপুৰুষৰ কাৰণে আগবঢ়োৱা চাকি বন্তিৰ কাৰণেও এই দীঘল হলিতাই দিয়ে। বৰগছৰ তলত, আহঁত গছৰ তলত যেতিয়া চাকি আগবঢ়োৱা হয় তাতো সেই দীঘল হলিতাই লগোৱা হয়। গোল হলিতা সদায় দেৱতাৰ মন্দিৰত মানে শিৱ মন্দিৰত, বিষ্ণু মন্দিৰ আদিত গোল হলিতা ব্যৱহাৰ কৰা হয়। দীঘল হলিতা দেৱীক দিয়া হয় কিয়নো দেৱীয়ে বংশ আগবঢ়ায়, সমৃদ্ধি প্ৰদান কৰে, লক্ষীস্বৰূপা দেৱীয়ে ধন ঐশ্বৰ্য বৃদ্ধি কৰে। আৰু দেৱতাক গোল হলিতা আগবঢ়ায় কিয়নো দেৱতাৰ ওপৰত আমাৰ মন ভক্তি শ্ৰদ্ধা আছে, আমাৰ যেন বৈকুণ্ঠ প্ৰাপ্তি হয়। কাতি মাহত এগছি চাকি জ্বলাব লাগে। সেই বন্তিগছিয়ে আমাৰ জীৱনলৈ বহুত প্ৰভাৱ আনে। 108 হলিতা লগ কৰি এডাল ডাঙৰ হলিতা বনাব লাগে আৰু বনাই সেইটো চাকিগছ জ্বলাই দিব লাগে। স্কন্দ পুৰাণৰ উল্লেখ আছে, যি ব্যক্তিয়ে কেতিয়াও তীৰ্থৰ যাত্ৰাত যোৱা নাই, কেতিয়াও ক'তো পুণ্য কৰা নাই আৰু ক'তো দীপদান কৰা নাই, কোনো পবিত্ৰ নদীত স্নান কৰা নাই, কৰিবলৈ যোৱা নাই, কোনোদিন পূজা কৰা নাই, সেই ব্যক্তিয়ে যদি 108 হলিতা লগ কৰি এডাল ডাঙৰ হলিতা বনাই এটা ডাঙৰ চাকিত যদি সেই বন্তিডাল দি কোনো দেৱতাৰ মন্দিৰত বা শিৱ মন্দিৰতে বা বিষ্ণু মন্দিৰতে হওক যদি প্ৰজ্বলিত কৰে তেতিয়াহ'লে জীৱনত বহুত সাৰ্থক হয়, তেওঁ পাপৰ পৰা মুক্তি পায়। যিমানখিনি পাপ কৰিছিল সেই সকলো পাপৰ পৰা তেওঁ মুক্তি পাব। এই কাম কাতি মাহতেই কৰিব লাগিব। নজনাকৈ কৰা ভুলৰ বাবেও এই বন্তিগছি অৰ্পণ কৰিব। আপোনাৰ হৈ থকা বাধা বিঘিনিবোৰ, অপায় মঙলবোৰ সকলো অন্ত হ'ব। মনত ৰাখিব, 108 হলিতাৰে বনোৱা এডাল ডাঙৰ হলিতা, তাত অৱশ্যে এখন ডাঙৰ চাকি ল'ব। ডাঙৰ চাকিত দিব সেই ডাঙৰ হলিতাডাল। তাত মিঠাতেল দিব পাৰে, তিলো দিব পাৰে। তিলতেলো দিয়া সাধাৰণতে, কিন্তু আমাৰ ইয়াত মিঠাতেলেই দিয়ে। তাপা উক্ত চাকি গছ কোনো মন্দিৰ বা নামঘৰত হ'লেও হ'ব, মোৰ গা পা ধুই গৈ জ্বলাই থৈ আহিব। তাপা চাব আপোনাৰ জীৱনলৈ কেনেকুৱা পৰিৱৰ্তন আহিব। গতিকে ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। নমস্কাৰ।